আমি এতিয়া বিতংভাৱে আলোচনা কৰিব ওলাইছোঁ এই আলোচনা কৰিবলৈ আমি ষ্টুডিঅ'লৈ আমন্ত্ৰণ জনাই আছোঁ দুজন বিশিষ্ট ব্যক্তি এগৰাকী হৈছে চাৰ্টাৰ একাউণ্টেণ্ট অশোক যোশী আৰু বিশিষ্ট বামপন্থী নেতা হেমেন দাস ইয়াৰ উপৰি আমাৰ লগত উপস্থিত থাকিব আমাৰ আনটো ষ্টুডিঅ'ত উপস্থিত আছে দৈনিক অগ্ৰদূত কাকতৰ বাৰ্তা সম্পাদক নৰেশ কলিতা আৰু যোৰহাটত উপস্থিত আছে বিশিষ্ট অধিবক্তা হৰিণ মহন্ত ইয়াৰ উপৰিও ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিভিন্ন বিশেষজ্ঞ বিশেষকৈ চাৰ্টাৰ একাউণ্টেণ্টৰ সৈতে জড়িত বা এনেধৰণৰ আয়কৰ বিভাগৰ সৈতে জড়িত বিভিন্ন ব্যক্তিসকল জড়িত থাকিব মই প্ৰথমে হেমেন দাস ডাঙৰীয়াক সুধিব বিচাৰিম যে মন্ত্ৰীসভাৰ তালিকা মন্ত্ৰীসভাৰ সদস্যৰ সম্পত্তিৰ তালিকা ইতিমধ্যে দাখিলেও লগে লগে সমালোচনা হৈছে ফাঁকি দিছে বুলি কোৱা হৈছে আপুনি কি ভাবে যে সম্পত্তিৰ তালিকাৰ সমগ্ৰ প্ৰক্ৰিয়াটোৰ ওপৰত আপুনি কি ক'ব বিচাৰে মই মুখ্যমন্ত্ৰী আৰু তেওঁৰ মন্ত্ৰীসকলক ধন্যবাদ দিছোঁ এইকাৰণেই যে কালি উৰুকাৰ দিনা এই খবৰটো টি জৰিয়তে জানিব পাৰিছোঁ আৰু তেতিয়াই মোৰ ভাৱ হৈছে যে উৰুকাৰ দিনা আমাৰ মন্ত্ৰী মহোদয়সকলে অসমৰ জনসাধাৰণক ভাল হাঁহিৰ খৰাক এটা যোগান দিলে লগে লগে তেওঁলোকেও হাঁহি আঁতৰ পাত্ৰ হৈছে চাই থকাৰ সময়তে মোৰ ওচৰত বহি আছিলে এজনী ল পঢ়ি থকা ছোৱালী কিছু দূৰ চোৱাৰ পিছত মোক কৈলে বৰদেউতাই আপুনি ক'ব বিচাৰিছে যিখন তালিকা হ'ল সম্পূৰ্ণ অচিত যোশী আপুনি কি ভাবে যে একাউণ্টেণ্ট হিচাপে যেতিয়া এটা ইনকম টেক্সত জমা দিয়া এখন তালিকা দাখিল কৰিলে অনানুষ্ঠানিকভাৱে আন অফিচিয়েলি এইখন সঁচা নহয় মিছা নহয় কোনোবাই কিবা কৈছে সমালোচনা কৰিছে বেলেগ কথাক অফিচিয়েলি গভৰ্ণমেণ্টৰ নথি পত্ৰ হিচাপে ইয়াক কিমান সঁচা কিমান মিছা মই ভবা মতে যদি এইটো পূৰাই সঁচা কাৰণ যি যি বস্তু তাত দিয়া হয় ইন ডিপাৰ্টমেণ্টক যোনটো বস্তু দিয়া হয় সেইটো এনেই কোনোবা দহ টকা হাতত আছে আৰু দুটকা দি দিয়ে এনেকুৱা নহয় ডিপাৰ্টমেণ্টৰ হাতত বহুত পাৱাৰ দিয়া আছে সিহঁতে বস্তুটো স্ক্ৰুটিনাইজ কৰে আৰু আজিকালি যেতিয়া ডিপাৰ্টমেণ্টে ইমান অ'পেন হৈ গ'ল চব বস্তু বেংকিং ট্ৰাঞ্জেকশ্যন এভৰিথিং ইজ ছ' মাছ অ'পেন ত' ইয়াত আৰু হাইড এণ্ড ছিকৰ কথা বেছি থকা নাই তো ডিপাৰ্টমেণ্টে এই ৰিটাৰ্ণবোৰ স্ক্ৰুটনি কৰে লাগিলে মানুহবোৰৰ ঘৰতো যায় ছাৰ্ভে কৰে মেচ কৰে যে ৰিটাৰ্ণ যোনটো ফাইল কৰিছিলে তাৰ লগত এইটো টেলি হৈছে নে নাই ত' বহুত ধৰণৰ বস্তু আছে তো কোনো এটা আমি বা মোৰ কলিগবিলাকে যোনটো বনাই দিয়ে ত' বেচলেছ হ'ব নোৱাৰে ইচ এণ্ড এভৰি পইণ্ট ৰিটাৰ্ণ দে ছাপৰ্টেড বাই ডকুমেণ্টছ মানে চবৰ ডকুমেণ্টেৰী প্ৰুফ থাকে হেমেন দাস এনেকৈ ক'ব পাৰি নেকি যে মন্ত্ৰীসভাৰ মন্ত্ৰীয়ে যিখন তালিকা দেখুৱাইছে যিখন তালিকা কেন্দ্ৰীয় চৰকাৰে আয়কৰ বিভাগক দিছে যদি সেই তালিকাত ভুল খবৰ থাকে আয়কৰ বিভাগে তেওঁক তালাচী চলাব পাৰে যে মন্ত্ৰীয়ে আজিকালি সম্পত্তি নিজৰ নামত ক্ৰয় নকৰে পৰিয়ালৰ বেলেগ সদস্যৰ নামত কিয় কৰে আত্মীয়ৰ নামত কৰে যাৰ ফলত মন্ত্ৰীৰ যিখন তালিকা সম্পত্তিৰ তালিকা যথেষ্ট বৃহৎ নহয় কিন্তু হয়তো পৰিয়ালৰ আন সদস্য বন্ধুবৰ্গৰ তালিকাখন বৃহৎ হৈ যাব পাৰে এনেধৰণৰ আশংকা কৰিব পাৰিলে মইতো বিশ্বাস কৰোৱেই মই এই বিষয়ে এবাৰ আলোচনা অনাত আৰ্টিফি চেনেলত হৈছিল তেতিয়া মই কৈছিলোঁ কেৱল মন্ত্ৰীৰ হিচাপটোৱে যথেষ্ট নহ'ব তেওঁৰ পৰিবাৰ তেওঁৰ ল'ৰা ছোৱালী যিবিলাক নাবালক সেইবিলাকৰ হিচাপটো ইয়াত দিব লাগিব তেতিয়া তাৰ কিছু পৰিমাণে সত্য ৰিপদ পোৱা যাব পাৰে তদুপৰি মন্ত্ৰীৰ আয় কেৱল মন্ত্ৰীৰ দৰমহাটো নহয় মন্ত্ৰী টি বিল আছে কেৱল আমি মন্ত্ৰীবিলাকক দুৰ্নীতিপ্ৰেণ বুলি ভবা কথাটো মই শুদ্ধ নহওঁ বুলি শুদ্ধ নহয় বুলি কওঁ দুৰ্নীতি নকৰিলেও নীতিগতভাৱে যিখিনি আয় হয় সেই আয় এই হিচাপত প্ৰতিফলিত হোৱা নাই অশোক যোশী যে বহুতে কৈ আছে যে উপজিশ্যনৰ ফালৰ পৰা কৈ আছে আপোনাক ৰাজনীতিৰ কথা নসোধোঁ কিন্তু সুধি আছোঁ যে ৱাইফৰো সম্পত্তিৰ তালিকাখন দিবলগীয়া লাগে ইনকম টেক্সৰ নিয়ম কি আয়কৰ বিভাগৰ নিয়ম কি যে ইণ্ডিভিজুৱেলি থাকে নে পত্নীৰ নাম পত্নীৰ সৈতেও দেখুৱ বেলেগ দুটা দুটা বেলেগ বেলেগ দুজনৰ ইনকাম বেলেগ বেলেগ দুজনৰ এচেটছ যোনটো সম্পত্তি হয় সেইটোও বেলেগ বেলেগ ত' এইটো দুটা বেলেগ বেলেগ দেখুওৱা হয় আৰু কাৰোবাৰ পত্নীৰ হাউচ ৱাইফ সেইজনী পত্নীৰ ইনকাম টেক্স ফাইল নাথাকিব পাৰে হ'ব পাৰে কাৰণ তেওঁতো কোনো ইনকাম কৰা নাই আৰু ইনকাম টেক্স ৰোলৰ ভিতৰত যদি ইনকাম শ্লেবতকৈ কম থাকে তো তেওঁ ফাইল ইফে কোনো যদি ব্যক্তিৰ ইনকাম নায়ে তেতিয়া তেওঁক ৰিটাৰ্ণ ফাইল কৰিব দৰকাৰ নাই নাই ৰাজৰিনাই ক'বলগীয়া হৈছে যে প্ৰতিজন মন্ত্ৰীৰ পত্নীয়ে তালিকা দাখিল কৰিব লাগে এনে মন্ত্ৰীৰ পত্নী আছে যি হাউচ ৱাইফ গৃহিণী সেই গৃহিণীৰ ইনকাম টেক্সৰ ফাইলেই নাই তেনে অৱস্থা কি হ'ব সেই সম্পত্তি সম্পত্তি থকা দেখুৱাই সেই সম্পত্তি ক'ৰ পৰা আহিলে নিশ্চয় গতিকে ইনকাম টেক্সৰ ফাইল নাথাকিব পাৰে তেওঁ ধৰক ইনকাম টেক্স শ্লেবৰ ভিতৰত নপঢ়িব পাৰে সৰু চাকৰিতো ইনকাম টেক্স শ্লেবৰ ভিতৰত নপঢ়ে কিন্তু যিকোনো চাকৰিয়ে নকৰে কেৱল ভাত ৰান্ধে বা অন্য ঘৰুৱা কাম কাজ কৰে তেনেকুৱা মহিলাৰৰ যদি আয় দেখুৱায় যে মোৰ পত্নীৰ হাতত ইমান টকা আছে তেনেহ'লে সেই টকাটো সম্পূৰ্ণৰূপে দুৰ্নীতিকৰণভাৱে তেওঁৰ নামত থৈ দিছে অৰ্থাৎ টকাটো লুকাইছে দিয়াৰ পৰা বাহিৰত আমি এবাৰ দুজন ব্যক্তিৰ ওচৰত আমাৰ লগত আছে যোৰহাটত উপস্থিত আছে বিশিষ্ট অধিবক্তা হৰিণ মহন্ত আৰু আমাৰ আনটো ষ্টুডিঅ'ত উপস্থিত আছে দৈনিক অগ্ৰদূত কাগজৰ বাৰ্তা সম্পাদক নৰেশ কলিতা প্ৰথমে মই নৰেশ কলিতাক ক'ব পাৰোঁ সুধিব বিচাৰোঁ আপুনি দীৰ্ঘদিনীয়া সাংবাদিকতাৰ অভিজ্ঞতা হিচাপে মন্ত্ৰীসভাৰ এই তালিকা সংক্ৰান্তত আপুনি কি ক'ব বিচাৰে সম্পত্তি হিচাপে সংক্ৰান্তত মই ভাবোঁ ভূঞা মানে সম্পত্তিৰ তালিকা মন্ত্ৰীসকলৰ পৰা যিটো বিচৰা হৈছে অপজিশ্যনে যিটো দাবী কৰিছিলে বা সেইমতে ধৰক মুখ্যমন্ত্ৰী তৰুণ গগৈ বা মন্ত্ৰীসকলে সম্পত্তিৰ তালিকা দাখিল কৰিছে এইটো মই ভাবোঁ এটা ভেক বস্তু এইটোক লৈ আচলতে বৰ বেছি হুলস্থুল কৰি আচলতে একো লাভ নহয় নহয় এইকাৰণে আপোনাৰ ধৰক মন্ত্ৰীসকলে বৈধ সম্পত্তিৰ তালিকাখিনিহে আচলতে দাখিল কৰিছে মন্ত্ৰীসকলে আচলতে মন্ত্ৰীসকল বুলি নকওঁ নকওঁ মই যে ৰাজনীতিত আজিকালি যি যিসকল ৰাজনীতিত আহিছে ৰাজনীতিসকলৰ উদ্দেশ্য এটাই যে এটা ধন ঘটাৰ অংশ বা উৎস হিচাপে তেওঁলোকে ৰাজনীতিক ব্যৱহাৰ কৰি লয় ক্ষমতাত আহিলে তেওঁলোকে হুৱে ভাৱে ধন আহৰণ কৰে এইটো এটা সাধাৰণ কথা আজিৰ তাৰিখত ধৰক কংগ্ৰেছ শাসনত আছে কাইলৈ হয়তো অসম গণ পৰিষদ ক্ষমতাত আহিব আৰু নেক্সট হয়তো আৰু এটা বেলেগ ফ'ৰ্চ আহিব পাৰে বা বিজেপি আহিব পাৰে বা বেলেগ কোনোবা আহিব পাৰে কিন্তু এটা ধাৰাবাহিক প্ৰক্ৰিয়া আপোনাৰ ধৰক যে দুৰ্নীতিটো এটা সমাজৰ অংশ হৈ পৰিছে আৰু কেন্দ্ৰীভূত হৈছে মানে দিছপুৰ বা দিল্লী কেন্দ্ৰিক এতিয়া ঘটনাটো হ'ল কি মন্ত্ৰীসকলে যি অবৈধ সম্পত্তি আহৰণ কৰে তেওঁলোকৰ নামত সেই অংশটোৰ কোনো পৰিস্থিতিতে তেওঁলোকে বৈধ তালিকাত তেওঁলোকে সংযোজন নকৰে তেওঁলোকে নামে বেনামে আচলতে তেওঁলোকৰ অঙহী বঙহীৰ নামত মানে হেৰি কৰে সম্পত্তিবিলাক তেওঁলোকে মানে ৰাখি থয় সেইকাৰণে আচলতে তেওঁলোকে বৈধ তালিকা চাৰ্টাৰ একাউণ্টৰ জৰিয়তে বা ইনকাম টেক্সত তেওঁলোকে যিখিনি দাখিল কৰে সেইখিনিৰ দ্বাৰা আচলতে তেওঁলোকৰ সম্পত্তিৰ তালিকাখনৰ স্পষ্ট ছবি আচলতে বাস্তৱত প্ৰতিফলিত নহয় আৰু তাৰ সুযোগ মই ভাবোঁ মন্ত্ৰীসকলে লৈছে আৰু মই সেইকাৰণেই ভাবোঁ যে মন্ত্ৰীসকলে যি সম্পত্তিৰ দাখিলা মানে তালিকা দাখিল কৰিছে তাৰ দ্বাৰা তেওঁলোকৰ যে যিখিনি সম্পত্তি আহৰণ কৰিছে যোৱা পাঁচ বছৰ বা দহ বছৰত সেই বস্তুটো প্ৰতিফলিত হোৱা নাই হয় নৰেশ কলিতা নৰেশ কলিতা কেৱল মন্ত্ৰীসকলেই নহয় বীৰকত হওক ব্যৱসায়ী হওক বিৰোধীৰ সদস্য হওক প্ৰতিজনে যেতিয়া ইনকাম টেক্সৰ এটা ফাইল প্ৰস্তুত কৰিবলগীয়া হয় এজন চাৰ্টাৰ্ড একাউণ্টেণ্টৰ ওচৰত যাবলগীয়া হয় তেওঁলোকে যেতিয়া ভেলুৱেশ্যন কৰে তেওঁলোকে যেতিয়া সম্পত্তি হিচাপ দেখুৱায় যে চৰকাৰী যিটো ৰেট চৰকাৰী যিটো ৰাজহৰ ভাড়া সেই হিচাপে দিয়া হয় গতিকে সমগ্ৰ প্ৰক্ৰিয়াটোত চৰকাৰৰ ভুলৰ বাবে আচলতে এনেধৰণৰ হৈ থকা নাইনে নহয় ঠিক তেনেকৈ ক'লে আচলতে ভুল হ'ব এইকাৰণে যে তেওঁলোকে আচলতে বছৰৰ শেষত সম্পত্তিৰ তালিকাটো দাখিল কৰে এতিয়া ঘটনাটো হ'ল কি চলিত বিত্তীয় বৰ্ষ আপোনাৰ যদি শেষ হ'বলৈ আমাৰ আৰু আচলতে সন্মুখত আৰু অলমষ্ট আঢ়ৈ মাহ আছে তে আঢ়ৈ মাহত আমি আচলতে খতিয়ান এই মন্ত্ৰীসকলৰ সম্পত্তিৰ তালিকাত আচলতে আমি ধৰিব নোৱাৰোঁ কাৰণ তেওঁলোকে চি এৰ জৰিয়তে যিখন সম্পত্তিৰ তালিকা ধৰক দাখিল কৰিব মই ভাবোঁ ইনকাম টেক্সত সেইটো একত্ৰিছ মাৰ্চৰ ভিতৰত দাখিল কৰিব লাগে তে সেইকাৰণে আচলতে এই সম্পত্তিৰ তালিকাখন আচলতে ডিচেম্বৰত দাখিল কৰাটো মই ভাবোঁ এইটো আচলতে এটা ৰাজনৈতিক হেঁচাত কৰা হৈছে আচলতে প্ৰেক্টিকেল এইখন সম্পত্তিৰ তালিকা মই প্ৰেক্টিকেল এইটো নহয় ভূঞা তাৰ লগত আমাৰ লগত আছে হৰিণ মহন্ত হৰিণ মহন্ত আপুনি কি ভাবে মন্ত্ৰীসভাৰ সদস্যসকলৰ তালিকা প্ৰসংগত সম্পত্তিৰ তালিকা প্ৰসংগত আপুনি কি ক'ব বিচাৰে মন্ত্ৰীসভাৰ যিখন সম্পত্তি তালিকা দিছে সেই তালিকাখন দেখাত নহয় নহয় লাগে যদিও এজন সাধাৰণ মানুহ হিচাপে আমি তাক বিৰোধিতা কৰোঁ কিন্তু এজন আইনজীৱী হিচাপে ক'বলৈ কিছুমান অসুবিধা হয় যেনেকৈ আপোনাৰ তাত থকা চাৰ্টাৰ্ড একাউণ্টেণ্টজনে কৈছে এতিয়া কথাটো হ'ল কি যে মন্ত্ৰীৰ সম্পত্তি তালিকা আমি কিয় দাখিল কৰা দাবী কৰি আহিছোঁ আমি মন্ত্ৰী সম্পত্তি তালিকাখন দাবী কৰাৰ যিসকলে দাবী কৰিছে তেখেতসকলে এটা ভ্ৰান্ত ধাৰণালৈ দাবী কৰিছে সেইটো হৈছে কি যে তালিকাখন দিলেই যেন অসমৰ পৰা দুৰ্নীতিটো শেষ হৈ যাব তেওঁলোকে পাহৰি যায় যে সম্পত্তি বেনামত ৰাখিব পাৰে ছুইচ বেংকত ৰাখিব পাৰে বিভিন্ন ঠাইত ৰাখিব পাৰে গতিকে সম্পত্তিৰ তালিকাখন দাখিল কৰিলেই আমি যে দুৰ্নীতিটো উচ্ছেদ কৰিব পাৰিম সেইটো এটা ভ্ৰান্ত ধাৰণালৈ প্ৰকৃত অৰ্থত লোৱা ধেমালি কৰিছে আৰু সম্পত্তিৰ তালিকাখন তেওঁলোকৰ এটা ব্যক্তিগত বস্তু সেইটোৰ লগত দুৰ্নীতি দুৰ্নীতিটো আমি ৰিজাই চালে নহ'ব দুৰ্নীতি নিৰ্ধাৰণৰ নিজস্ব এটা ব্যাকৰণ আছে আৰু সেই ব্যাকৰণটোৰ ক্ষেত্ৰত কিন্তু বিৰোধী দল যিসকলে আজি সম্পত্তিৰ তালিকা খুব বেছি সমালোচনা কৰিছে তেওঁলোকেও কিন্তু মই ভাবোঁ যে দুৰ্নীতি বিৰোধী প্ৰকৃততে নহয় কাৰণ তেওঁলোকে জানে যে দুৰ্নীতি বিৰোধী আইনখনত যিবিলাক লোপফল আছে সেই লোপফলৰ কাৰণেই আমাৰ দুৰ্নীতিবিদবিলাক দুৰ্নীতিকাৰীসকল সাৰি যায় কিন্তু আপুনি চাব আজি যিসকলে দুৰ্নীতিৰ কথা বৰ বিৰোধীয়ে বেছি কথা কৈ আছে মই এইটো ক'বলৈ যোৱা নাই যে কংগ্ৰেছৰ দুৰ্নীতি মই সমৰ্থন কৰা নাই কিন্তু কথা হ'ল কি দুৰ্নীতিক যিসকলে বিৰোধিতা কৰিছে সেইসকলে ক্ষমতা লৈ এতিয়া থকা নেতাসকলৰ দৰে দুৰ্নীতিটো কৰাৰ সুযোগ বিচাৰিহে তেওঁলোকে বিৰোধিতাটো কৰি আহিছে কাৰণ দুৰ্নীতি বিৰোধী আইনখন হৈছে কি আছামীয়ে আছামীক বিচাৰ কৰা আইন সেই কথাটো কিন্তু কোনেও উল্লেখ নকৰে গণ পৰিষদেও নকৰে হৰিমন্ত ডাঙৰীয়া দেখা গৈছে যে বিভিন্নজনৰ বক্তব্যৰ পৰা এটা কথা স্পষ্ট হৈ পৰিছে যেতিয়া এজন মন্ত্ৰী বা এজন বিষয়া বা এজন ব্যৱসায়ীয়ে ইনকম টেক্সৰ যেতিয়া এটা ফাইল প্ৰস্তুত কৰে এজন ষ্টেণ্ডাৰ্ড চাৰ্টাৰ্ড একাউণ্টেণ্ট এজনৰ সহায় ল'বলগীয়া হয় সেইমতে অফিচিয়েলি আনুষ্ঠানিকভাৱে প তেওঁলোকে কাগজ পত্ৰ জমা দিয়ে ইনকম টেক্স আয়কৰ জমা দিয়ে গতিকে এই আয়কৰ জমা দিয়া এই প্ৰক্ৰিয়াটোৰ মাজত এজন মন্ত্ৰীয়ে নিজৰ যি সম্পত্তি আহৰণ কৰিলে সেই সম্পত্তি নিজৰ নামত নেদেখুৱায় তেওঁ পৰিয়ালৰ আত্মীয়ৰ কাৰোবাৰ নামত দেখুৱালে বা অঙহী বঙীৰ কাৰোবাৰ নামত দেখুৱালে বন্ধুবৰ্গৰ নামত দেখুৱালে তাৰ ফলত এই যিখন গোটেই প্ৰক্ৰিয়াটো এই প্ৰক্ৰিয়াটো আচলতে মন্ত্ৰীৰ সম্পত্তি হিচাপ বিচৰাটো আচলতে ভেকু ভাওনা হয় নে নহয় বাস্তৱিকতা মই সেইটোৱে কৈছোঁ যে আমি বিচাৰিছোঁ দুৰ্নীতিটো ৰোধ কৰাৰ স্বাৰ্থত সহায় হওক বুলি কিন্তু সেইটো নহয় কাৰণ দুৰ্নীতি বিৰোধী আইনখনে গণগোল আৰু দ্বিতীয় কথা হ'ল কি এজন নিকা সম্পত্তি নাইকিয়া মানুহেই যদি মন্ত্ৰী হ'লেই দেশখনৰ পৰা দুৰ্নীতি গুচি নাযায় উদাহৰণস্বৰূপে অসমত আমাৰ শৰতসিংহৰ দৰে পবিত্ৰ মানুহ পবিত্ৰ অন্তৰৰ মানুহ আৰু কোনো নাই কিন্তু সেই শৰতসিংহৰ দিনতে হিতেশ্বৰ শইকীয়া শিক্ষামন্ত্ৰী হৈ পিছত কি কৰিলে সকলোৱে জানে আৰু সেই শৰতসিংহৰ হিতেশ্বৰ শইকীয়াই পিছত হিমন্ত বিশ্বক ছাত্ৰ নেতা হিচাপে পিক আপ কৰিছিলে এইবিলাক কথা আমি কিয় পাহৰি যাওঁ গতিকে গোটেই কথাটো হৈছে কি যে দুৰ্নীতি বিৰোধী আইনখনৰ যিবিলাক লুফল আছে সেই লোফলবিলাক ঢাকিব মাৰিবৰ কাৰণে কোনো চেষ্টা নকৰি এই আজে বাজে কথাবিলাক লৈ বিৰোধী দলেই হওক বা চৰকাৰেই হওক জনসাধাৰণক ফাঁকি দি আছে আৰু গতিকে মন্ত্ৰী তালিকা বিচাৰি পেলাই বিচাৰি পেলাই দুৰ্নীতি ৰোধ কৰিবলৈ বিচৰাসকলে সেইবোৰ আকাশত সপোন দেখিছে মানে এইবোৰ জনসাধাৰণক ফাঁকি দিছে হয় কাৰণ তেওঁলোকে নাজানে যে ক'ত কি এতিয়া ধৰক দুৰ্নীতি বিৰোধী আইনখন এনেকুৱা ধৰক এগৰাকী বিবাহিতা মহিলাৰ দেহৰ পৰিৱৰ্তন দেখি আমি গম পাওঁ যে তাৰ গৰ্ভৱতী হৈছে তাৰ কোনো প্ৰমাণৰ দৰকাৰ নাই দুৰ্নীতিকাৰীসকলৰ তেনেকৈ প্ৰমাণৰ কোনো দৰকাৰ নাই আজি বিৰোধীসকলে যিসকলে কৈ আছে যে মন্ত্ৰীসকলে মিছা তালিকা দিছে তেওঁলোকৰ কৰ্তব্যটো হ'ল যে তেওঁলোকে যে মিছা তালিকা দিছে সেই মিছা তালিকাটো ঠিক সঁচাই হওক মিছাই হওক অখিল গগৈয়ে ধৰি দিছে যে মুখ্যমন্ত্ৰী আমেৰিকাত সম্পত্তি আছে তেনেকৈ হেমেন দাস যি বহি আছে তেওঁ নকয় কিয় হেমন্ত বিশ্ব অমুক অমুক সম্পত্তি আছে চাওক গতিকে সেইধৰণে স্পেচিফিকেলি কথা ক'ব নোৱাৰে আৰু দুৰ্নীতি আৰু কেলেংকাৰীৰ মাজত এটা তফাত আছে তেওঁলোকে ক'ব বিচাৰে যে নৰ্থ ইল্টত কেলেংকাৰী হৈছে অ'কে নৰ্থ ইল্টত কেলেংকাৰী হৈছে কিন্তু নৰ্থ ইষ্টৰ ডেভেলপমেণ্টৰ ফাণ্ডটো চেক আপ কৰাটো আজি প্ৰতিজন বিৰোধী এম এল এ কৰ্তব্যৰ ভিতৰত আছিলে নাই গতিকে তেওঁলোকে সেইটো হেৰি নকৰিলে যে এই টকাটো সদব্যৱহাৰ হৈছে নে নাই হৰিমন্ত ডাঙৰীয়া কৰি পেলাই তেওঁলোকে হুলস্থুলকৈ হয় হয় হৰিমন্ত ডাঙৰীয়া নিউজ লাইভৰ বিশেষ অনুষ্ঠান অকথ্যত অংশগ্ৰহণ কৰাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিলোঁ